তোমার। আহ শুনা, আয়ই কি হইছে লবণ? পিটায় পিটিলে খুৱায় খালো, মানে কিডনেপা কেটামানে অকলে পায়, খুব পিটিলে যেন তেনেহে পলাই ঘৰ পাইছোহি। চুৰে মোৰ গোটেই টকাসোপ লৈ গুচি গ'ল। কিমান টকা? কিমান মানে এক্সেক্টলি এতিয়া ফিগাৰটো ক'বলৈ দিগদাৰ হ'ব, কাৰণ খৰচা অলপ হ'ল। জেকেটটো ল'লোঁ, এইটো ব্ৰেণ্ডেড দেই, 10,000 তাত গ'ল। বাকী দুদিনৰ থকা খোৱা আৰু মালটো সন্ধিয়া লৈ 10-11,000 মান গ'ল, 80,000 মান আছিলে। 80,000 টকা? অঁ, এনেকৈ চাৱনি দিছ যে কি মোৰ হাতত মানে ইমান টকা থাকিব নোৱাৰে। নাই নাই, এইবোৰ চাৱনি তাৱনি নিদিবি, চুৰ ধৰিব পাৰ যদি চুৰটো ধৰগৈ। এইবোৰ চাৱনি মই ভাল নাপাওঁ, এইবোৰ মোচন মোৰ ওচৰত নিদিবি, নহ'লে গুচি আপা। তোক বচাবলৈ আহিছোঁ, তাৰ আকৌ দম চা। ঐ ঐ ধৰ মাক, গেট মাৰ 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 মাৰ